আমি এটা কথা দেখিলো যে আমাৰ ৰাজ্যখনত ছাত্ৰ-ছাত্ৰীৰ সংখ্যা বিদ্যালয়ত 5.95% ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কমিছে পূৰ্বৰ 21-22ৰ তথ্য আছিলে 74,44,956 গৰাকী আৰু এই বছৰ আমাৰ তথ্য আহিছে 70,95,759 অৰ্থাৎ 449,197 গৰাকী ছাত্ৰ-ছাত্ৰী কম হৈছে উপৰা উপৰিকে চালে ই এটা উদ্বেগজনক বিষয় কিন্তু যোৱা বছৰটোৰ পৰা আমি এক অবিৰত প্ৰচেষ্টা চলাই আহিছিলোঁ যে আমাৰ হাতলৈ যাতে সঠিক তথ্য আহে আমি অনুমান কৰিছিলোঁ আমাৰ বহু বিদ্যালয়ত অহৰিৰী ছাত্ৰ-ছাত্ৰী আছে অৰ্থাৎ ছাত্ৰ-ছাত্ৰী আছে বুলি তথ্য দিয়া হয় কিন্তু প্ৰকৃতাৰ্থত ছাত্ৰ-ছাত্ৰী সিমান সংখ্যক নাথাকে বহু সংখ্যক ভেঞ্চাৰ স্কুল আছিলে যিবিলাক কাগজে পত্ৰে আছিলে তাত ছাত্ৰ-ছাত্ৰী নাই ইউডাইছত ভেঞ্চাৰ স্কুল প্ৰাইভেট স্কুল কেন্দ্ৰীয় চৰকাৰৰ স্কুল ৰাজ্য চৰকাৰৰ স্কুল সকলো স্কুলৰ তথ্য ইউডাইছত লোৱা হয় মই পুনৰ কৈছোঁ ইউডাইছত সকলো বিদ্যালয়ৰ তথ্য লোৱা হয় আৰু বহু বিদ্যালয়ে প্ৰকৃত ছাত্ৰ-ছাত্ৰীৰ সংখ্যাটো লুকুৱাই তেওঁলোকে অধিক সংখ্যক ছাত্ৰ-ছাত্ৰী দেখুৱায় আৰু বহু বিদ্যালয়ত য'ত ছাত্ৰ-ছাত্ৰীৰ সংখ্যা শূন্য তাৰ পাছতো তেওঁলোকে ছাত্ৰ-ছাত্ৰী আছে বুলি দেখুৱায় কিন্তু এইখিনি আমি তন্ন তন্নকৈ তদন্ত কৰাৰ কাৰণে আৰু সঠিক তথ্য লাভৰ আমাৰ প্ৰচেষ্টাৰ কাৰণে এইবাৰ 449,000 মানে 450,000 ছাত্ৰ-ছাত্ৰীৰ সংখ্যা আমাৰ ৰাজ্যখনত কমি গ'ল